নমস্কাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল বেজলৈ মই উৎপললৈ আপোনালোকক স্বাগতম জনাইছোঁ ৰাজ্যৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মাজত মাত্ৰ এটা দিন বাকী আৰু তেনে সময়ছোৱাতে বিশেষকৈ যান বাহনসমূহ যিহেতু সংৰক্ষণ কৰা হৈছে আৰু সংৰক্ষণ কৰি নিজ নিজ ভোটকেন্দ্ৰলৈকে পঠোৱা হ'ব সেয়েহে সেইসমূহ বাহনৰ চালক হেণ্ডিমেনসকলক পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে যাতে তেখেতসকলৰ দেহ সুস্থ হৈ থাকে বা চকুৰ পাৱাৰ কিমান আছে বা চকুৰে কিমানলৈকে মনিব পাৰে সেইসমূহ তেখেতসকলৰ পৰীক্ষা কৰা হৈছে মহানগৰী আই এছ বি টিত বিশেষভাৱে কেম্প বনোৱা হৈছে যুটীয়া সঞ্চালকৰ ফালৰ পৰা আৰু সমান্তৰাল হৈ জিলা পৰিবহণ বিভাগৰ ফালৰ পৰা এইসমূহ চালক আৰু হেণ্ডিমেনে নিজে নিজে চকু পৰীক্ষা কৰিছে আৰু সমান্তৰাল দেহ ঠিকে আছে নে নাই এইসমূহ তেখেতসকলক পৰীক্ষা কৰি তেখেতসকলক পঠিওৱা হ'ব যিহেতু চাৰিটা সমষ্টিত নিৰ্বাচন হ'ব বিশেষকৈ ধুবুৰী গুৱাহাটী আৰু সমান্তৰালভাৱে কোকৰাঝাৰ আৰু ইয়াৰ লগতে অনুষ্ঠিত হ'ব বৰপেটাত আৰু এই বৰপেটালৈকে যিসমূহ বাহন যাব এই বাহনসমূহ চাৰিশখন বাহন ইতিমধ্যে ৰিজাৰ্ভ কৰিছে একজন চালক আছে দাদা আপোনাৰ কি আমাৰ বাছ এই চেকআপ কৰি আছোঁ হয় অঁ ভাল লাগিছে তেখেতসকলে এক প্ৰকাৰ উৎফুল্লিত হৈছে যিহেতু তেখেতসকল দূৰণি উত্তীয়াৰাব আপোনাৰ বাহনখন ক'লৈকে যাব আমাৰতো খাটগাঁও হয় তেখেতক গুৱাহাটী মহানগৰ সাতগাঁও লৈ নিব ইয়াতে যুটীয়া সঞ্চালক ডাঙৰীয়া আছে আৰু সমান্তৰালভাৱে সহকাৰী আয়ুক্ত ডাঙৰীয়াও আছে তেখেতৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম ছাৰ কি ধৰণৰ পদক্ষেপ লোৱা হৈছে চাওক আমাৰ কথাটো হৈছে যে যিবিলাক আচলতে চালক ইয়াৰ বা পৰিচালক সহায়ক নিয়োজিত নিয়োজিত হৈছে ইলেকশ্যন প্ৰক্ৰিয়াত সেইবিলাকক এইবিলাক মানুহে কেতিয়াও স্বাস্থ্য পৰীক্ষা কৰিবলৈ সময় নাপায় বা তেওঁলোকে সুবিধা পালেও সুবিধা নলয় কিন্তু এই সময়ত নিৰ্বাচনৰ সময়ত প্ৰাকখনত ইয়াত যথেষ্ট সংখ্যক যান বাহন ইয়াত আছে এই যান বাহনখনৰ যিখিনি চালক পৰিচালক সহায়ক সেইখিনি এই সময়ত আমি যদি স্বাস্থ্যটো বিনামূলীয়া স্বাস্থ্য পৰীক্ষা শিবিৰ এটা কৰিব পাৰি খুব ভাল হৈ শেষ জইণ্ট ডায়েক্টৰক লগত আমি আলোচনা কৰি জিলা প্ৰশাসনৰ ফালৰ পৰা আৰু অসম চৰকাৰ পৰিবহণ বিভাগৰ ফালৰ পৰা এই স্বাস্থ্য পৰীক্ষাৰ লগতে চকু পৰীক্ষা শিবিৰ অনুষ্ঠিত কৰি আমি যিবিলাক নীৰৱে যিবিলাক মানে সেৱা আগবঢ়াই থাকে এই চালক পৰিচালকসকলক এইখিনি আমি আচলতে এই এই পৰীক্ষা কৰাই যাতে তেওঁলোকে খুব সুন্দৰভাৱে কাৰ্য সম্পাদন কৰিব পাৰে তাৰ কাৰণে আচলতে এইখিনি প্ৰস্তুতি কৰা হৈছে ধন্যবাদ এয়া আছিলে সহকাৰী আয়ুক্তৰ মন্তব্য আৰু যুটীয়া সঞ্চালক ডাঙৰীয়া আছে চিকিৎসা বিভাগৰ তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যে এটা ভাল পদক্ষেপ লৈছে কিন্তু কিমানখিনি লোকক এতিয়ালৈকে সামৰি লৈ আছে কি ক'ব এই চিকিৎসা শিবিৰৰ জৰিয়তে আমি ইয়াত থকা সমূহ চালক আৰু পৰিচালকক সামৰি লৈছোঁ তদুপৰি যদি ইয়াৰ লগতে কোনোবা বাহিৰা মানুহ আহি ইয়াত স্বাস্থ্য চিকিৎসা চেকআপ কৰে বা হেল্থ চেকআপ হেল্থ চেকআপ আই চেকআপ কৰে কৰিব পাৰে এই ইতিমধ্যে গম পাইছোঁ প্ৰায় এতিয়ালৈকে আমাৰ প্ৰায় হাণ্ড্ৰেড ক্ৰছ কৰিছে আৰু যি যি যিমান মানুহ ইয়াত ডেপুত হৈ আছে গাড়ীৰ নামত তেওঁলোক তেওঁলোকৰ কাৰণে আজিয়েই নহয় অহাকালিৰ কাৰণেও আমি কেম্পটো ৰাখিছোঁ মুঠতে দুদিনীয়া কেম্পৰ ভিতৰত আটাইখিনি মানুহ সামৰি ল'ম আছিলে মন্তব্য আমি শুনালোঁ যে দুদিনৰ বাবে তেখেতসকলে এই ধৰণৰ কাৰ্যসূচী ৰৈছে যাতে যিসমূহ বাহনে দূৰলৈকে যাব তেখেতসকলে যাতে সুকলমে গন্তব্যস্থলী পায় আৰু ভোট যিদিনা ভোট দিয়া ঠাই থাকিব বা ভোটকেন্দ্ৰসমূহত যাতে তেখেতসকলে সুকলমে গৈ পায় আৰু সমান্তৰালভাৱে গুৱাহাটী মহানগৰী আই এছ বি টি এতিয়া তিনিশ বিৰান্নব্বৈখন বাহন ৰিজাৰ্ভ কৰি আনিছে অৰ্থাৎ সংৰক্ষণ কৰি আনিছে আৰু সেই বাহনসমূহ এতিয়া এনেদৰে চালক হেণ্ডিমেন লগতে বাহনত যোন লোক যাব তেখেতসকলৰ চকু পৰীক্ষা কৰিছে দেহৰ পৰীক্ষা কৰা পৰিলক্ষিত হৈছে 因 disappointment 本 entender 不能瞬就参与 Anfang Thank you.